দহটা আছে তলতো কেইটা আছে দহটা আছে এতিয়া কেইটা হ'ল টোটেল বিশটা হৈ গ'ল আৰু লগতে কেইটা ত্ৰিভুজ আছে প্ৰত্যেকটো এক দুই তিনি চাৰিটা ত্ৰিভুজ আছে গতিকে ইয়াৰ লগত চাৰি যোগ কৰি দিম হেল্ল' এভৰিৱান পোনপ্ৰথম মই সকলোকে মোৰ চেনেলৰ আন এক নতুন ভিডিঅ'লৈ স্বাগতম জনাইছোঁ আৰম্ভ কৰিব লৈছোঁ আজি এক নতুন ভিডিঅ' ভিডিঅ'টোত ৰিজনিঙৰ দহটা প্ৰশ্ন দিয়া আছে আৰু প্ৰশ্নৰ উত্তৰৰ লগতে ডিছকাশ্যন কৰা হৈছে গতিকে গোটেইখিনি আপোনালোকে ভিডিঅ'টো শেষলৈকে চাই থাকিব আৰু এনেকুৱা ধৰণৰ প্ৰশ্ন পৰীক্ষাত আহি থাকে গতিকে পলম নকৰাকৈ আহক আৰম্ভ কৰোঁ আজিৰ ভিডিঅ'টো প্ৰথম প্ৰশ্নটো লৈ যাওঁ প্ৰথম প্ৰশ্নটো হৈছে ইফ নয়ডা ইজ ৰিটেন এছ অ' পি জে ই বি দেন হোৱাট উইল বি দ্য কোড ফৰ দিল্লী অৰ্থাৎ নয়ডাক যদি অ' পি জে ই বি বুলি লিখা হয় তেনেহ'লে দিল্লী কি বুলি লিখা হ'ব সেইটো আমি ইয়াতে উলিয়াব লাগে গতিকে অপশ্যন ইয়াতে চাৰিটা দিয়া আছে প্ৰথমে আমি চাম নয়ডাৰ পৰা অ' পি জে ই বি কেনেকৈ হ'ল গতিকে আমি ইয়াতে লিখিম নয়ডা এন অ' আই ডি এ নয়ডাটো কি হৈছেগৈ অ' পি জে ই বি গতিকে অ' পি জে ই বি হৈছে এইটো কেনেকৈ হৈছে আমি প্ৰথমে চাই লওঁ গতিকে এইটো কেনেকৈ হৈছে যদি আপোনালোকে চাব যায় তেনেহ'লে চাওক এনৰ পিছত অ' আহিছে অৰ্থাৎ ইয়াতে কি হৈছে পিছৰ এলফাবেটটো আহিছে অ'ৰ পিছত পি আহিছে পিছৰটো আহিছে আৰু প্লাছ ওৱান হৈছে আইৰ পৰা আইৰ পিছত জে ডিৰ পিছত ই আৰু ইয়াৰ পিছত বি আহিছে অৰ্থাৎ গোটেইখিনি কি হৈছে প্লাছ ওৱান হৈছে অৰ্থাৎ পিছৰ লেটাৰটো আহিছে গতিকে দিল্লীৰ ক্ষেত্ৰতো ছেইম হ'ব ইয়াতে দিল্লী আছে গতিকে দিল্লীৰ প্ৰথমে ডি আছে গতিকে ডিৰ পিছৰটো কি হয় ই হ'ব ইৰ ডিৰ পিছত ই আছে ইৰ পিছত হ'ব এফ পিছত এল আছে এলৰ পিছত হ'ব এম পিছত এইচ আছে এইচ এছ পিছত হ'ব আই আই আছে আইৰ পিছত হ'ব জে গতিকে ই এফ এম আই জে হ'ব আমাৰ শুদ্ধ উত্তৰ গতিকে চি হ'ব ইয়াৰে শুদ্ধ উত্তৰ গতিকে আশা কৰোঁ নিশ্চয় সকলোৱে বুজি পাইছে ইয়াৰ পিছত দুই নম্বৰ প্ৰশ্নটোলৈ যাওঁ দুই নম্বৰ প্ৰশ্নটো হৈছে ইফ এয়াৰলাইন ইজ ৰিটেন এজ ই এন আই এল আৰ আই এ ছেভেন দেন ৰেলৱে উইল বি ৰিটেন এজ অৰ্থাৎ এয়াৰলাইনক যদি ই এন আই এল আৰ আই এ ছেভেন বুলি লিখা হয় তেনেহ'লে ৰেলৱে কি বুলি লিখা হ'ব গতিকে আমি প্ৰথমে চাম যে এয়াৰলাইনটো ই এন আই এল আৰ আই এ কেনেকৈ হ'ল গতিকে এইটো চিম্পল দেখাই গৈ আছে এই এয়াৰলাইনটোক কি কৰিছে ৰিভাৰ্ছ কৰিছে অৰ্থাৎ প্ৰথমে ই টো লিখিছে প্ৰথমে এন টো পিছত লিখিছে পিছত আই টো লিখিছে পিছত আৰ পিছত আই পিছত এ আৰু যিহেতু ইয়াত কি আছে কেইটা লেটাৰ আছে সাতটা সেইকাৰণে লাষ্টত কি ছেভেন দিছে গতিকে ৰেলৱেটো আমি ছেম প্ৰচিডিউৰত লিখিব লাগিব উল্টা ছাইডৰ পৰা লিখিলেই হ'ল ৱাই আছে পিছত এ আছে তাৰপিছত ডব্লিউ আছে তাৰপিছত এল আছে তাৰপিছত আই পিছত এ পিছত আৰ আৰু কেইটা লেটাৰ আছে চাব লাগিব ইয়াতেও সাতটা লেটাৰ আছে গতিকে লাষ্টত কি ছেভেন হ'ব গতিকে ৱাই এ ডব্লিউ এল আই এ আৰ ৱাই এ ডব্লিউ এল আই এ আৰ ছেভেন এইটো হ'ব আমাৰ শুদ্ধ উত্তৰ গতিকে নিশ্চয় সকলোৱে বুজি পাইছে ইয়াৰ পিছত তিনি নম্বৰ প্ৰশ্নটো লৈ যাওঁ তিনি নম্বৰ প্ৰশ্নটো হৈছে হুইচ নাম্বাৰ শ্বুড কাম নেক্সট ইন দ্য ছিৰিজ অৰ্থাৎ এই ছিৰিজটোত এই খালী ঠাইত কি সংখ্যা বহিব তো গতিকে অপশ্যন দিয়া আছে চাৰিটা আপোনালোকৰ সন্মুখত দেখাই পাইছে গতিকে এইটো দেখা গৈ আছে ওৱান টুৰ পাছত থ্ৰী আহিছে কিন্তু থ্ৰীৰ পিছত ফ'ৰ আহিব লাগিছিল কিন্তু ফ'ৰ অহা নাই টেন আহিছে গতিকে সেইটো ছিৰিজত আমাৰ নহয় গতিকে বাকী যদি বেলেগ এটা ছিৰিজ চাব যাওঁ একৰ লগত দুই যোগ কৰিলে তিনি হয় কিন্তু দুইৰ লগত তিনি যোগ কৰিলে পাঁচ হ'ব লাগিছিল ইয়াত দহ হৈ আছে গতিকে এইটো ছিৰিজো ইয়াতে নহ'ব গতিকে ইয়াতে কি কোনটো ছিৰিজ সোমাই আছে আমি চাব লাগিব কেনেকৈ হৈছে প্ৰথমে ওৱান আছে গতিকে আমি প্ৰথমে ওৱানক স্কুৱেৰ কৰিম গতিকে ওৱানক যদি স্কুৱেৰ কৰোঁ তাৰ লগত যদি আমি এক যোগ কৰোঁ চাব কি হ'ব দুই হৈ যাব গতিকে ওৱানৰ পিছত টু আহিছে গতিকে এইটো মিলিছে পিছত দুয়ক আমি স্কুৱেৰ কৰিম দুয়ক স্কুৱেৰ কৰক স্কুৱেৰ কৰিলে কিমান হ'ব চাৰি হ'ব চাৰিৰ পৰা তেনেহ'লে এক বিয়োগ কৰক চাৰিৰ পৰা এক বিয়োগ কৰিলে কিমান হ'ব তিনি অৰ্থাৎ প্ৰথমে প্লাছ হৈছে পিছত মাইনাছ হৈছে প্ৰথমে প্লাছ ওৱান পিছত মাইনাছ ওৱান গতিকে ইয়াৰ পিছৰটো কি হ'ব পাৰে প্লাছ ওৱান হ'ব অৰ্থাৎ ইয়াৰ পিছত তিনি আছে তিনিক আমি স্কুৱেৰ কৰিলে কিমান হ'ব থ্ৰী স্কুৱেৰ হ'ব নাইন গতিকে ইয়াত পিছত মাইনাছ হৈছে ইয়াত মাইনাছ কৰিছিলোঁ গতিকে ইয়াত আমি প্লাছ কৰিব লাগিব নৰ লগত এক যোগ কৰিলে কিমান হ'ব দহ এতিয়া দহক আমি যদি স্কুৱেৰ কৰোঁ তেনেহ'লে যিহেতু আগৰটোত আমি প্লাছ কৰিছোঁ গতিকে ইয়াত মাইনাছ কৰিব গ'লে মাইনাছ ওৱান গতিকে দহক স্কুৱেৰ কৰিলে হাণ্ড্ৰেড হ'ব হাণ্ড্ৰেডৰ পৰা এক গ'লে কিমান থাকিব নাইণ্টি নাইন গতিকে আমাৰ নাইণ্টি নাইন যিটো অপশ্যনত আছে সেইটো হ'ব শুদ্ধ উত্তৰ চি হ'ব শুদ্ধ উত্তৰ ইয়াৰ পিছত আমি তিনি নম্বৰ প্ৰশ্নটো লৈ যাওঁ তিনি নম্বৰ প্ৰশ্নটো আছে হুইচ নাম্বাৰ ইজ কাম এট কুৱেশ্যন মাৰ্ক অৰ্থাৎ প্ৰশ্নবোধক চিনৰ ঠাইত কোনটো সংখ্যা বহিব আৰু গতিকে ইয়াতে আমাক দিয়া আছে ছিক্স ইলেভেন টুৱেণ্টি ওৱান থাৰ্টি ছিক্স ফিফটি ছিক্স গতিকে ইয়াতে কোনটো হ'ব পাৰে সেইটো আমি ইয়াতে উলিয়াব লাগিব গতিকে ইয়াতো ছিৰিজটো আমি চাব গ'লে দেখা গৈ আছে ছয়ৰ পিছত এঘাৰ আহি আছে এঘাৰৰ পিছত একৈছ আহিছে একৈছৰ পিছত ছয়ত্ৰিছ আহিছে ছয়ত্ৰিছৰ পিছত কিমান ফিফটি ছিক্স আহিছে গতিকে এইটো আমি যদি চাব যাওঁ তেনেহ'লে চাব আপোনালোকে যদি এইটো কৰিব যায় তেনেহ'লে দেখা যাব যে পাঁচৰ গুণিতক প্ৰত্যেকটোৰ লগত যোগ হৈছে যেনেকৈ ছয়ৰ লগত পাঁচ যোগ হৈছে ছয়ৰ লগত পাঁচ যোগ হৈছে কিমান হ'ব এঘাৰ তাৰপিছত এঘাৰৰ লগত
পাঁচৰ গুণিত পাঁচ দহ এনেকৈ আহি গৈ থাকিব। গতিকে এগারোর লগত কি যোগ হব, দহ যোগ হব, এগারোর লগত দহ যোগ হব কিমান হব একুশ, পিছত দহৰ পিছত পাঁচৰ গুণিত পোন্ধৰ, গতিকে একুশৰ লগত পোন্ধৰ পোন্ধৰ যোগ হব, একুশৰ লগত পোন্ধৰ যোগ হলে কিমান হব থাৰ্টি ছিক্স, তাৰপিছত পোন্ধৰৰ পিছত যিটো গুণিতক আহে সেইটো হৈছে বিশ, থাৰ্টি ছিক্সৰ লগত বিশ যোগ কৰিলে কিমান হব ফিফটি ছিক্স, আৰু ফিফটি বিশৰ পিছত যিটো গুণিতক পাঁচৰ সেইটো হ'ব পঁচিছ, গতিকে ফিফটি ছিক্সৰ লগত পঁচিছ যোগ কৰক, পঁচিছ যোগ কৰিলে কিমান হ'ব নাইন এইটি ওৱান, গতিকে এইটি ওৱান হ'ব আমাৰ শুদ্ধ উত্তৰ। নিশ্চয় সকলোৱে বুজি পাইছে আমি কি কৰিছোঁ ইয়াতে, প্ৰত্যেকটোৰ ক্ষেত্ৰত পাঁচৰ গুণিতক, অৰ্থাৎ প্ৰথমে পাঁচ যোগ কৰিছোঁ, পিছত দহ, পিছত পোন্ধৰ, পিছত বিশ, পিছত পঁচিছ যোগ কৰি পেলাই কিমান হৈছে আমাৰ এইটি ওৱান শুদ্ধ উত্তৰ ওলাইছে। ইয়াৰ পিছৰ প্ৰশ্নটোলৈ যাওঁ, পিছৰ প্ৰশ্ন অৰ্থাৎ পাঁচ নম্বৰ প্ৰশ্ন, হোৱাট উইল বি দ্য নেক্সট নাম্বাৰ ইন দ্য ছিৰিজ, অৰ্থাৎ এই ক্ৰমটোত খালী ঠাইত কি বহিব, অপশ্যন দিয়া আছে ইয়াতে, চাৰিটা অপশ্যন দিয়া আছে, আমাৰ সংখ্যা হৈছে তেৰ, সোতৰ, ঊনৈছ, তেইছ, ঊনত্ৰিছ, গতিকে কোনটো হ'ব পাৰে ইয়াৰ পিছত আমি উলিয়াম সেইটো, তো গতিকে ইয়াৰে শুদ্ধ উত্তৰটো কোনটো হ'ব, ইয়াতে তেৰ দিয়া আছে, সোতৰ দিয়া আছে, ঊনৈছ দিয়া আছে, ইয়াতো চাব যায় কোনো এটা ছিৰিজত নিমিলে, কিন্তু যদি আমি প্ৰাইম নাম্বাৰ অৰ্থাৎ মৌলিক সংখ্যা চাওঁ তেৰৰ পৰা, তেনেহ'লে তেৰৰ পিছত মৌলিক সংখ্যা কিমান হয়, চৈধ্যটো মৌলিক সংখ্যা নহয়, পোন্ধৰ মৌলিক সংখ্যা নহয়, ষোল্ল নহয়, গতিকে গতিকে তেৰৰ পিছত সোতৰ হৈছে মৌলিক সংখ্যা, সোতৰৰ পিছত ঊনত্ৰিছ নহয়, ঊনৈছ হ'ব মৌলিক সংখ্যা, ঊনৈছৰ পিছত তেইছ হ'ব, তেইছৰ পিছত ঊনত্ৰিছ হ'ব, গতিকে ঊনত্ৰিছৰ পিছত যিটো মৌলিক সংখ্যা সেইটো হ'ব আমাৰ শুদ্ধ উত্তৰ, গতিকে ঊনত্ৰিছৰ পিছত যিটো মৌলিক সংখ্যা সেইটো কিমান হয় থাৰ্টি ওৱান, গতিকে ইয়াৰ উত্তৰটো হ'ব থাৰ্টি ওৱান। তাৰপিছত ছয় নম্বৰ প্ৰশ্নটোলৈ যাওঁ আমি, ছয় নম্বৰ প্ৰশ্ন, হাউ মেনি ট্ৰাইংগলছ আৰ দেয়াৰ ইন দ্য গিভেন ফিগাৰ, এই যিটো চিত্ৰ দিয়া আছে চিত্ৰটোৰ কেইটা আমাৰ ত্ৰিভুজ আছে সেইটো উলিয়াব লাগে, গতিকে চিত্ৰটো আমি প্ৰথমতে ইয়াতে এনেকৈ বনাই লওঁ, প্ৰথমে আমি চিত্ৰটো ইয়াতে যদি আঁকি লওঁ, চিত্ৰটো এনেকুৱা দিয়া আছে, চাৰিটাকে ত্ৰিভুজ আছে প্ৰত্যেকটোত, উল্টা চাইডতো আছে তিনি, চাৰিটাকে ত্ৰিভুজ আছে, আৰু চাৰিটাকে ত্ৰিভুজ থাকিলে আমি প্ৰথমতে এনেকৈ আমি হয়তো সকলোৱে জানো এইটো নিয়মটো এনেকৈ কৰিব লাগে, গোটেইখিনি যোগ কৰক, ওৱান প্লাছ টু প্লাছ থ্ৰী প্লাছ ফ'ৰ যদি কৰে তেনেহ'লে দহ হ'ব, দহ হ'ব অৰ্থাৎ ওপৰত দহটা আছে, তলতো কেইটা আছে দহটা আছে, এতিয়া কেইটা হ'ল টোটেল বিশটা হৈ গ'ল, আৰু লগতে কেইটা ত্ৰিভুজ আছে প্ৰত্যেকটো এক দুই তিনি চাৰিটা ত্ৰিভুজ আছে, গতিকে ইয়াৰ লগত চাৰি যোগ কৰি দিব, আৰু চাৰি যোগ কৰি দিলে কিমান হ'ব চৌব্বিছ, গতিকে চৌব্বিছটা ত্ৰিভুজ আছে যদি হিচাপ কৰি চাই তেনেহ'লে আপোনালোকে চৌব্বিছটা ত্ৰিভুজে ইয়াতে পাব। ইয়াতে প্ৰশ্নটো কৰিছে, এক্স ইণ্ট্ৰডিউচ ৱাই ছেয়িং হি ইজ দ্য হাজবেণ্ড অফ দ্য গ্ৰেণ্ড ডটাৰ অফ দ্য ফাদাৰ অফ মাই ফাদাৰ, হাউ ইজ ৱাই ৰিলেটেড টু এক্স, অৰ্থাৎ এক্সে ৱাইক এইবুলি চিনাকি কৰাইছে যে তেওঁ মোৰ দেউতাৰ দেউতাকৰ নাতিয়েকৰ গিৰিয়েক, ইয়াত ৱাই এক্সৰ কি হয়, অৰ্থাৎ তেওঁ মোৰ দেউতাৰ দেউতাকৰ, অৰ্থাৎ মাই মোৰ ফাদাৰৰ ফাদাৰ মানে মোৰ কি গ্ৰেণ্ড ফাদাৰ, মোৰ গ্ৰেণ্ড ফাদাৰৰ গ্ৰেণ্ড ডটাৰৰ, মোৰ গ্ৰেণ্ড ফাদাৰ গ্ৰেণ্ড ডটাৰৰ কি হয় হাজবেণ্ড হয়, গতিকে হাজবেণ্ড হয়, গতিকে মোৰ কি হ'ব, গতিকে মোৰ গ্ৰেণ্ড ডটাৰ মানে কি, মই মোৰ গ্ৰেণ্ড ফাদাৰৰ গ্ৰেণ্ড চন হওঁ, গ্ৰেণ্ড চন, গতিকে গ্ৰেণ্ড চন আৰু গ্ৰেণ্ড ডটাৰ কি হ'ব, ককাই বায়েক হ'ব, গতিকে মোৰ ছিষ্টাৰৰ হাজবেণ্ড মোৰ কি হ'ব বিনিয়েক হ'ব, অৰ্থাৎ ব্ৰাদাৰ ইন ল, গতিকে সেইটো আপোনালোকে উলিয়াই চাব, নিশ্চয় ব্ৰাদাৰ ইন ল ওলোৱাব। ইয়াৰ পিছত আঠ নম্বৰ প্ৰশ্নটোলৈ যাওঁ, আঠ নম্বৰ প্ৰশ্নটো হৈছে বুক পেজেছ, অৰ্থাৎ বুকটো কি বুলি লিখিব পাৰি, পেজ বুলি লিখিব পাৰি, তেনেহ'লে বাকী ইয়াতে কি হ'ব পাৰে, অৰ্থাৎ কিতাপ যদি পৃষ্ঠা হয় তেনেহ'লে ৰাইটাৰ ৰাইট, লেখক লিখা, কাৰ টায়াৰ গাড়ী টায়াৰ, পেন ৰাইট কলম লিখা, টায়াৰ ৰাউণ্ড টায়াৰ ঘূৰণীয়া, ইয়াৰ ভিতৰত কোনটো হ'ব পাৰে, অৰ্থাৎ কিতাপৰ ভিতৰত কি থাকে, কিতাপৰ ভিতৰত পৃষ্ঠা থাকে, গতিকে ইয়াতে চি দেখা গৈ আছে কাৰ টায়াৰ, অৰ্থাৎ গাড়ীত কি থাকে টায়াৰ থাকে, গতিকে চি হ'ব আমাৰ শুদ্ধ উত্তৰ। ইয়াৰ পিছত ন নম্বৰ প্ৰশ্নটোলৈ যাওঁ, ন নম্বৰ প্ৰশ্ন হৈছে ইয়াতে এটা ছিৰিজ দিয়া আছে ওৱান টু ছিক্স ফিফটিন, পিছত প্ৰশ্নবোধক চিন ফিফটি ছিক্স নাইণ্টি টু, অৰ্থাৎ প্ৰশ্নবোধক চিন দিয়া ঠাইত কি বহিব সেইটো আমি ইয়াতে উলিয়াব লাগে, গতিকে এই ছিৰিজটোত কি কৰিছে ওৱান, প্ৰথমে ওৱান আছে, তো ওৱানৰ লগত আকৌ ওৱান স্কুৱেৰ যোগ কৰিছে, ওৱানৰ লগত ওৱান স্কুৱেৰ যোগ কৰিলে কিমান হ'ব দুই হ'ব, গতিকে দুইৰ লগত আকৌ দুই স্কুৱেৰ টু স্কুৱেৰ যোগ কৰিব, অৰ্থাৎ টু স্কুৱেৰ যোগ কৰিলে চাৰি, কিমান হ'ব ছয়, ছয়ৰ লগত যোগ কৰিব থ্ৰী স্কুৱেৰ, ছয়ৰ লগত যোগ কৰিব থ্ৰী স্কুৱেৰ নাইন ফিফটিন, পিছত ফিফটিনৰ লগত যোগ কৰিব তেনেহ'লে কিমান স্কুৱেৰ, থ্ৰী স্কুৱেৰ কৰিছে তেনেহ'লে ফ'ৰ স্কুৱেৰ, ষোল্ল, ষোল্লৰ লগত ফিফটিন যোগ কৰিলে হ'ব থাৰ্টি ওৱান, অৰ্থাৎ প্ৰথমে ওৱান স্কুৱেৰ যোগ কৰিছে, তাৰপিছতো দুই লগত দুই টু স্কুৱেৰ যোগ কৰিছে, পিছৰটোৰ লগত থ্ৰী স্কুৱেৰ, পিছৰটোৰ লগত ফ'ৰ স্কুৱেৰ যোগ কৰিছে থাৰ্টি ওৱান ওলাইছে, গতিকে আজিৰ শেষৰ প্ৰশ্ন দহ নম্বৰ প্ৰশ্ন,
দিশপুর আসাম কুহিমা কি হব অপশন দিয়া আছে রাজধানী সিকিম মেঘালয় নে নাগাল্যান্ড গতিকে আমি জানো অসমৰ রাজধানী হৈছে দিশপুর গতিকে কুহিমা কার রাজধানী হয় সেইটো আমি ইয়াতে লিখিব লাগে গতিকে কু কি হব পাৰে ইয়াৰ শুদ্ধ উত্তৰ অপশন নম্বৰ ডি নাগাল্যান্ড হব কুহিমা হৈছে নাগাল্যান্ডৰ রাজধানী গতিকে 10টা প্ৰশ্ন ইয়াতে আলোচনা কৰিলোঁ নিশ্চয় সকলোৱে বুজি পাইছে যদি আপোনালোকৰ কিবা সহায় হৈ থাকে তেনেহ'লে ভিডিঅ'টো লাইক কৰিব কমেণ্ট কৰিব আৰু লগতে শ্বেয়াৰ কৰিব আৰু যদি মোৰ চেনেলটো ছাবস্ক্ৰাইব কৰা নাই তেনেহ'লে অনুগ্ৰহ কৰি ছাবস্ক্ৰাইব কৰিব আৰু লগতে বেলটো দবাই থ'ব যাতে নতুন নতুন ভিডিঅ' আপলোড দিয়াৰ লগে লগে আপোনালোকে ন'টিফিকেশ্যন পাই যায় গতিকে আজিৰ ভিডিঅ'টো ইমানেই ধন্যবাদ।